আমি যেটো আন্দোলন করবলগা আছে, আন্দোলন কিয় করবলগা আছে এই বিষয়টা আপনার ইতিমধ্যে অবগত, যে বিষয়টা হয়েছে যে কামরূপ মহানগর জেলার মুখ্য ন্যায়িক দণ্ডাধীশৰ যেটো আদালত, সেই মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতখন অস্থায়ীভাবে স্থানান্তর করার সিদ্ধান্ত এটা গুৱাহাটী মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ফালৰ পৰা এটা নীতি নির্দেশনা তেওঁলোকে ইতিমধ্যে উলিয়াই দিছে। তো এই বিষয়টো আমি যেতিয়াই অবগত হৈছোঁ তেতিয়াৰ পৰা আমি মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লগত আমি যোগাযোগ কৰিছোঁ, তেখেতসকলক আমি মেমোরেণ্ডাম দিছোঁ। আমি যোৱা 5 ছেপ্টেম্বৰতো অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ক উকিলহঁতে গুৱাহাটী তৰফৰ পৰা মেমোরেণ্ডাম দিয়া হৈছিল। আমাৰ দাবী আছিল যে আপোনালোকে যদি CGM আদালতখন স্থানান্তৰ কৰে তেতিয়াহ'লে ইতিমধ্যে যিটো আঁচনি, দীৰ্ঘদিনীয়া আঁচনি এটা আছে যে সকলোবোৰ নিম্ন আদালত স্থায়ীভাৱে পশ্চিম বৰাঙলৈকে যাব, তো আপোনালোকে স্থায়ীভাৱে পশ্চিম বৰাঙত নি গোটেই সকলোবোৰ নিম্ন আদালত স্থাপন কৰাৰ ব্যৱস্থা কৰক। আৰু যেতিয়ালৈকে পশ্চিম বৰাঙত সকলোবোৰ নিম্ন আদালতৰ স্থাপন স্থায়ীভাৱে নহয় তেতিয়ালৈকে CGM আদালতখন ইয়াৰ পৰা স্থানান্তৰ কৰাৰ সিদ্ধান্ত আপোনালোকে বাতিল কৰক, এই দাবীটো জনাই আমি হয় তাত আমাৰ কোনো ডিমত নাথাকিব। যদিহে উকিল সন্থা গুৱাহাটীৰ লগত যিখিনি উকিল সন্থা গুৱাহাটীৰ যিখিনি আন্তঃগাঁথনি আছে, উকিল সন্থা গুৱাহাটীৰ যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, আজি আমি যিখিনি সা সুবিধা এইখিনি চাওক আপোনালোকক জনাওঁ যে এই আজি উকিল সন্থা গুৱাহাটীৰ যিখিনি ঠাইত আছে এই মাটি, এই ভূমিখিনি উকিল সন্থা গুৱাহাটীৰ নিজৰ। আমাৰ যিটো বিল্ডিং আছে এই বিল্ডিংটো আমাৰ নিজৰ। এই বিল্ডিংটো বিভিন্ন ধৰণৰ সাংসদ, ৰাজনৈতিক বিষয়াৰ লগতে আমাৰ উকিল সন্থা গুৱাহাটীৰ বহুতো জ্যেষ্ঠ সদস্যৰ দান বৰঙণিৰ দ্বাৰা এই ভৱনটো নিৰ্মাণ কৰা হৈছে। ইয়াত এটা সুসদৃশ্য ধুনীয়া এটা আমাৰ ইয়াত গ্ৰন্থগাৰ আছে, লাইব্ৰেৰী আছে। এতিয়া এই আমাৰ নিজস্ব যিখিনি আন্তঃগাঁথনি আছে এইখিনি আমি এৰি থৈ আমি তাত যাব নোৱাৰোঁ। যদিহে এই সকলো ধৰণৰ সা সুবিধাখিনি দি স্থায়ীভাৱে সকলোবোৰ নিম্ন আদালত পশ্চিম বৰাঙত স্থাপন কৰি আমাকো তালৈকে লৈ যোৱা হয় তেতিয়াহ'লে তাত আমাৰ কোনো আপত্তি নাথাকিব। নহয় দেখিছে আপোনালোকে আগতে আমাৰ দুদিন কাৰ্যসূচী আপোনালোকে আহি ইয়াত আমাৰ লগত সহযোগ কৰিছে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আমাৰ অনুৰোধ আছিল এটাই যে অস্থায়ী স্থানান্তৰটো আপোনালোকে পৰিহাৰ কৰি স্থায়ীভাৱে আমাক নিয়াৰ কাৰণে ব্যৱস্থা কৰক, য'ত আমিও সহযোগ কৰিম। আৰু তেওঁলোকে এখন ইনফ্ৰাষ্ট্ৰাকচাৰিয়েল কমিটি বনাইছিলে, আমি অনুৰোধ কৰিছিলোঁ যে সেই কমিটিখনত আমাৰ সদস্য ৰাখিলে আমাৰ কি হয়, আমি অন্তত আমাৰ যিখিনি ৰিকুৱাৰমেণ্টছ থাকে, আৱশ্যকীয় আদালতৰ লগত জড়িত যিখিনি বস্তুৰ সদায় দৰকাৰ, সেই কথাটো আমি স্পষ্টভাৱে আমি তেখেতসকলৰ লগত দাঙি ধৰিব পাৰিম বুলিয়ে আমি বাৰম্বাৰ অনুৰোধ কৰি আমি মেমৰেণ্ডাম দিছিলোঁ। আৰু সেই মেমৰেণ্ডাম অকল উচ্চ ন্যায়ালয়ে নহয়, আমি স্বয়ং আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক হাতে হাতে আমি প্ৰদান কৰিছিলোঁ। আৰু তাতে আমি বাৰবাৰ কৈছিলোঁ যে আপোনালোকে মুখ্য ন্যায়িক দণ্ডাধীশৰ কাৰ্যালয়টো বা এই আদালতত থকা আটাইখিনি অনুষ্ঠান ইয়াৰ পৰা নিয়া যিটো সিদ্ধান্ত কৰিছে এইটো বাতিল কৰক, কিন্তু তেওঁলোকে সেই কথাটোত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। নিদিয়াৰ ফলত আমি এতিয়া বাধ্য হৈছোঁ যে আমি পৰৱৰ্তী পৰ্যায়ত হয়তো ইয়াতকৈ অধিক তীব্ৰতৰ আৰু অধিক কঠোৰভাৱে আমি আন্দোলনত নামি পৰিম।